এই ব্যৱস্থাৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰাটো সম্ভৱ নহ'ব বুলি আমাৰ কেবিনেটে পৰামৰ্শ দিছে নমস্কাৰ আপোনালোকে চাই আছে স্পেকট্ৰাম প্ৰিজেন্স টু টু ক্লক কো পাৱাৰ্ড বাই কাজিৰঙা ইউনিভাৰ্চিটি অসম ষ্টেট ব'ৰ্ডৰ ছেবা আৰু এচেকৰ পৰীক্ষা বাতিল হোৱা দিশে আগবাঢ়িছে যি কথা আমি গম পাইছোঁ এতিয়ালৈকে বাতিল হোৱাৰ সম্ভাৱনা অতিকৈ বেছি আজি কেবিনেটেও সিদ্ধান্ত লৈছে যে এনেকুৱা ধৰণৰ পৰিস্থিতিত কোনো ধৰণৰ পৰীক্ষা নপতাটোৱে আচলতে এটা ভাল ডিচিজন হ'ব কিন্তু এতিয়াও আনুষ্ঠানিক ঘোষণা হোৱা নাই আৰু আশা কৰা হৈছে দুই এদিনতে এনেকুৱা ধৰণৰ ডিচিজন এটা অফিচিয়েলি এনাউন্স কৰা হ'ব যি সূত্ৰই আমাক জানিব দিছে অসমৰ শিক্ষা বিভাগে ইতিমধ্যে নিজৰ কাম কাজ চিন্তা আলোচনা আৰম্ভ কৰিছে এটা অল্টাৰনেটিভ বিচাৰা যে কেনেকৈ ষ্টুডেণ্টছৰ মাৰ্কছ ইভালুৱেট কৰিব পাৰিব যদি পৰীক্ষা বাতিল হৈ যায় এনেকুৱা এটা সময়ত আজি সূত্ৰই আমাক জনোৱা মতে অসমে ছত্তিশগড় মডেল এডপ্ট কৰিব পাৰে ছত্তিশগড় মডেল প্ৰকৃততে ছত্তিশগড় নহয় কিয়নো অসমত ইতিমধ্যে দুই এখন প্ৰাইভেট স্কুলে আচলতে এই মডেল এপ্লাই কৰিছে তেওঁলোকে পৰীক্ষা এনেকুৱা ছিষ্টেমত পাতিছিল য'ত বা পৰীক্ষাৰ আচলতে কুৱেশ্যন পেপাৰখন প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী ঘৰত দিয়া হয় ঘৰত তেওঁলোকক তিনি চাৰিদিনৰ এটা টাইম দিয়ে সেই টাইমৰ মতে তেওঁলোকে সেই পৰীক্ষাৰ আনচাৰ দেখি সেই স্কুল বা এক্সামিনেশ্যন চেণ্টাৰত ছাবমিট কৰে ইয়াৰ ডিচিশ্যন লোৱা আচলতে বা এনেকুৱা অল্টাৰনেটিভ চুজ কৰা এটা মেইন কাৰণ হ'ব পাৰে যে আমাৰ ইয়াতে ইণ্টাৰনেল ইভালুচনৰ কোনো ধৰণৰ মেথড নাই কিয়নো ক্লাছ নাইন আৰু ইলেভেনৰ পৰীক্ষা ব'ৰ্ডে নাপাতে স্কুলকেইখনে নিজে পাতে আমি জানিব পৰা মতে অসমৰ শিক্ষা বিভাগে এনেকুৱা এটা চিন্তা আলোচনা চলিছে চলাইছে যে আচলতে এখন কুৱেশ্যন পেপাৰ দিয়া হ'ব মই ছেবাৰ কথা কৈ আছো এইচেকৰ এতিয়ালৈকে নকওঁ ছেবাৰ কথা কৈছোঁ য'ত এখন প্ৰশ্ন কাকতৰ ভিতৰতে প্ৰত্যেকজন প্ৰত্যেকখন আচলতে ছাবজেক্টৰ কুৱেশ্যন মিলাই এটা কুৱেশ্যন পেপাৰ বনোৱা হ'ব যি আচলতে এটা লিমিটেড টাইম পিৰিয়ডৰ মাজত তেওঁলোকে কমপ্লিট কৰি এজন এজন ৱৰ্কাৰ প্ৰত্যেকজন ষ্টুডেণ্টৰ ঘৰে ঘৰে বা অঞ্চলে অঞ্চলে দিয়া হ'ব যোনে সেই পৰীক্ষা কাকতসমূহ কালেক্ট কৰিব বা আনচাৰশ্বিটসমূহ যোনদিনাখন পৰীক্ষাৰ কাকত দিয়া হ'ব সেইদিনাখনে কালেক্ট কৰিব এতিয়া অসমত প্ৰায় আমি জনাত ছয় লাখ ছাত্ৰ ছাত্ৰী আছে মই কেৱল ছেবা কৰা নাই মই মিলাই কৈছোঁ প্ৰায় ছয় লাখ আছে যোনে পৰীক্ষা দেবাৰ এ পি আৰ কৰিব যোনে ছেবা এচেকৰ পৰীক্ষা দিব যদি তেওঁলোকৰ ছত্তিশগড় মডেল এপ্লাই কৰা হয় আৰু প্ৰত্যেকজনৰ ঘৰে ঘৰে এজন এজন আচলতে ছাত্ৰ ৱৰ্কাৰ দিয়া হয় বা এজন এজন ইনভিজিৰেটৰ বুলি শব্দটো ব্যৱহাৰ কৰিছোঁ ব্যৱহাৰ কৰাই ছয় লাখ ৱৰ্কাৰ লাগিব সেই কথা আজিৰ সময়ত সম্ভৱ হয় নেকি সেয়া এক ডাঙৰ প্ৰশ্ন কিন্তু এনেকুৱা এটা সময়ত আমি এটা এনেকুৱা ছাজেচন দিব খুজিছোঁ যি ছাজেশ্যন আচলতে চি বি এছ ইমপ্লাই কৰিছোঁ চিবিএছএ ক্লাছ টেনৰ কাৰণে এটা বিশেষ মেকানিজিম আনিছে য'ত আচলতে ইণ্টাৰনেল ইভালুৱেশ্যন বা এচেছমেণ্ট কৰি কোনো ধৰণৰ ইনজাষ্টিছ ষ্টুডেণ্টছৰ মাজত কৰিব নোৱাৰে কোনো ধৰণৰ ফেভাৰেটিজিম কৰিব নোৱাৰে স্কুলে নিজে বিচৰা ধৰণে এচেছমেণ্ট দিবও নোৱাৰে তেনেকুৱা ধৰণৰ ৰোট কৰিবলৈ এটা মেকানিজিম দিছে ইয়াতে তেওঁলোকে কৰিছে কি প্ৰত্যেকখন স্কুল ভাৰতবৰ্ষত যিমানখন চিবিএছই স্কুল আছে এটা পাৰ্চেণ্টেজ দিছে যে এভৰেজ ইয়েৰ এটাত তেওঁলোকে আচলতে পাৰ্চেণ্টেজ পায় ফৰ্টি পাৰ্চেণ্ট নাইণ্টি পাৰ্চেণ্টলৈকে গৈ গোটেই ষ্টুডেণ্টছৰ পাৰ্চেণ্টেজ মিলাই এখন স্কুলৰ এভৰেজ পাৰ্চেণ্টেজ এটা সেই পাৰ্চেণ্টেজ যি যোৱা তিনিবছৰ বেষ্ট পাৰ্চেণ্টেজ হ'ব তিনি বছৰ যোনটো বেষ্ট পাৰ্চেণ্টেজ হ'ব সেইটো নিজৰ বেঞ্চ মাৰ্ক হিচাপে থৈ প্ৰত্যেকখন স্কুলে নিজৰ ইণ্টাৰনেল এচেচমেণ্ট দিব লাগিব ইয়াৰে কথা এইটোৱেই হ'ল যে যোৱা দুই তিনি বছৰত যদি ষ্টুডেণ্ট এজনে নাইণ্টি পাই আছে তেওঁ তেনেকুৱাই মাৰ্কছ পাব আৰু যদি কোনোবা এজন ষ্টুডেণ্টে থাৰ্টি পাই আছে তেওঁ তেনেকুৱাই পাব থাৰ্টি পোৱা ষ্টুডেণ্টজনে ইণ্টাৰনেল এচেছমেণ্টৰ কাৰণে নাইণ্টি পাই যাব নোৱাৰে আৰু নাইণ্টি পোৱা ষ্টুডেণ্টজনে ইণ্টাৰ্নেল এচেছমেণ্টৰ কাৰণে থাৰ্টি পাব নোৱাৰে এনেকুৱা এটা সময়ত অসম চৰকাৰে এটা মডেল ইমপ্লয় কৰিব পাৰে য'ত তেওঁলোকে এনেকুৱা ধৰণৰ চিবিএছই মেকানিজিম ল'ব পাৰে আমি এটা ছাজেচন দিছোঁ যে ডিষ্ট্ৰিক্ট ৱাইজ স্কুলছবিলাকক ভগোৱা হওক এতিয়া আমাৰ বিশ্বাস শিক্ষা বিভাগৰ এটলিষ্ট থাৰ্টি ফ'ৰ টু থাৰ্টি ফাইভজন অফিচাৰ্ছ বা ছেক্ৰেটেৰী আছে যোনে হেড কৰিব পাৰিব প্ৰত্যেকখন ডিষ্ট্ৰিক্টত এনেকুৱা এনেকুৱা হেড কৰক যোনে আচলতে এই বস্তুটো মনিটৰ কৰিব পাৰে ই অসমত যিমান কেইখন স্কুল ছেবাৰ আণ্ডাৰত এফিলিয়েটেড আছে তেওঁলোকৰ যোৱা দুই তিনি বছৰত আচলতে কিমান এভৰেজ পাৰ্চেণ্টেজ হ'ব লাগে সেই ইভালুৱেশ্যনটো কৰক প্ৰত্যেকখন স্কুলত এটা এটা ইভালুৱেটিভ মাৰ্কছ দিয়ক যে আপোনালোকৰ স্কুলৰ ইভালুৱেটিভ বা এভৰেজ মাৰ্ক হৈছে ছাপ'জ ছিক্সটি পাৰ্চেণ্ট প্ৰত্যেকখন স্কুলত এনেকৈ ছিক্সটি চেভেণ্টি কাৰোবাৰ এইট্টি হ'ব পাৰে কাৰোবাৰ ফিফটি হ'ব পাৰে তেনেকৈ মাৰ্কছবিলাক এছেছ কৰক প্ৰত্যেকটো ছাবজেক্টৰো এটা এটা মাৰ্কছ দি দিয়ক ছাপ'জ এখন স্কুলৰ ছাইন্সৰ এভাৰেজ পাৰ্চেণ্ট হৈছে ফিফটি পাৰ্চেণ্ট সেই স্কুলখনৰ ফিফটি হ'ব টু থাউজেণ্ড টুৱেণ্টি ওৱানত ইণ্টাৰনেল এচেচমেণ্ট দিয়া বুলি তাৰ মাৰ্কছ বা সেই স্কুলখনৰ মাৰ্কছ নাইণ্টি পাৰ্চেণ্ট হৈ যাব নোৱাৰে বেজড অন প্ৰিভিয়াছ পাৰফৰ্মেঞ্চেছ এনেকুৱা ধৰণৰ এটা ৰেঞ্জ ছেট কৰি দিয়ক এই ধৰণৰ মাৰ্কিং স্কীম দিলে আচলতে কোনো ধৰণৰ স্কুলত ফেভৰেটিজিম নহ'ব ছাত্ৰ ছাত্ৰীক হঠাৎ এটা মাৰ্কছ ইনক্ৰিজমেণ্ট নহ'ব আৰু ষ্টুডেণ্টছে আচলতে নিজৰ প্ৰিভিয়াছ পাৰ্ফৰ্মেন্স লৈহে মাৰ্কচ পাব ইণ্টাৰনেট ইভালুয়েচন কৰা এই ছিষ্টেমটোৱে চিবিএছএ আচলতে ন তাৰিখে ক্লাছ টেনৰ এচেছমেণ্টৰ কাৰণে দিছিল যি বস্তু আচলতে ছেবায়ো ইমপ্লিমেণ্ট কৰিব পাৰে কিন্তু এতিয়া প্ৰশ্নটো হ'ল ছেবাৰ লগত তথ্য আছেনে নাই আচলতে অসমত কেইখন স্কুলত আচলতে কোনে কিমান এভাৰেজ পাইছে আৰু যদি নাই এয়া এক ডাঙৰ লাজৰ কথা হ'ব কিয়নো অসমৰ শিক্ষা বিভাগে ইমান বছৰ কৰিছিল কি যদি এইখিনি ফেকচ নাই কাৰণ যি ছত্তিশগড় মডেলৰ কথা আমি এইকেইদিন সূত্ৰৰ মতে গম পাইছোঁ যে এনেকুৱা ধৰণৰ কৰিব পাৰে সেই কথা অসম্ভৱ হ'ব ষ্টুডেণ্টছৰ তাতে মেনুকুলেটিভ টেকনিক থাকিব পাৰে যে ষ্টুডেণ্ট এজনে চাই চাইও কোনোবাই আন্সাৰ দিলে কোনোবাই নাচায়ো দিব পাৰে কিন্তু ইণ্টাৰ্নেল এচেছমেণ্টৰ এই চিষ্টেম কৰিলে কমপ্লিট পৰীক্ষা বাতিলো হ'ব লগতে ছাত্ৰ ছাত্ৰীয়ে নিজৰ পাৰফৰ্মেঞ্চৰ বেচিছতহে আচলতে পৰীক্ষাত এটা নম্বৰ পাব লগতে এই নম্বৰক লৈ যদি কোনোবা ছেটিছফাইড নহয় তেওঁলোকক পৰীক্ষা দিব পৰা এটা ছিষ্টেম বা এটা প্ৰভিজন কৰাও দৰকাৰী এইচএকৰ কথা আমি আজি নাপাতোঁ কিয়নো চেবাই চিবিএছএ কোনো ধৰণৰ ক্লাছ টুৱেলভৰ ইভালুয়েটিভ ডিচিছন দিয়া নাই যেতিয়া ডিচিছন দিব আমি এইচ একৰ কথালৈও আহিম কিন্তু ছত্তিশগড় মডেল আৰু এই মডেলৰ মাজত দু দুই এটা পাৰ্থক্য আছে কাৰণ ছত্তিশগড় মডেল ইমপ্লাই কৰা মানে অলৰেডি লেট হৈ গ'ল পৰীক্ষা আকৌ পতাৰ নিচিনাই হ'ব লগতে ইমান ছয় লাখ হেল্থ ৱৰ্কাৰ্ছ বা যি ৱৰ্কাৰছে তেওঁলোকে কামত লগাম বুলি তেওঁলোকক পোৱাও আচলতে এক ডাঙৰ প্ৰশ্ন সেয়া সফল হ'বনে বিফল বা প্ৰেক্টিকেলিটিত ইমপ্লাই ইমপ্লিকেবল হ'ব সেয়া এক ডাঙৰ প্ৰশ্ন কিন্তু এই ইভালভেটিভ টেকনিক যি চি বি এছ ই আচলতে এপ্লাই কৰিছে সেইবায়ো ইমপ্লাই কৰিব পাৰে নেকি এয়া কথা আচলতে ভবা দৰকাৰী এয়া আছিল আমাৰ ছাজেচন এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ চাই থাকিব ট্ৰুট